এখন কুমাৰধাৰা নদী তাৰপিছত ইয়াতে গাধী কুমাৰধাৰা নহয় কুমাৰধাৰা ৰাস্তা কাষতো নামটো লিখি থোৱা আছে আৰু ময়ো পিছত গম পালোঁ ভালদৰে কুমাৰধাৰা নদীলৈ আপোনালোকক লৈ আহিছোঁ ফ্ৰেণ্ডছ চাওক মানুহবোৰে ইয়াত গা ধুইহে নদীলৈ মানে ভগৱানৰ ওচৰলৈ যাব ফ্ৰেণ্ডছ আপোনালোকে দেখিছে ইয়াত যে মানুহবোৰে গা ধুইছে সৰুৰ পৰা ডেকালৈকে বুঢ়ালৈকে আচলতে ইয়াত গা ধুই মন্দিৰলৈ গ'লেহে শুভ হয় ফ্ৰেণ্ডছ ধৰ্মস্থলা টেম্পল ধৰ্মস্থলা মন্দিৰটো হৈছে শিৱ ভগৱানৰ আৰু এয়া হৈছে সাপ ভগৱানৰ কুকে শ্ৰী সুব্ৰহ্মণ্য টেম্পল ধৰ্মস্থলা টেম্পলটো গৈ এইটো মন্দিৰলৈ যদি নহা হয় তেতিয়া আধৰুৱা হৈ যায় এইটো হয় কুকে শ্ৰী সুব্ৰহ্মণ্য টেম্পল আৰু হাই ফ্ৰেণ্ডছ ব্লগটো আৰম্ভ কৰাৰ আগতে আপোনালোকক ৱেলকাম কৰিছোঁ মোৰ চেনেল প্ৰিয়া মিক্সাৰ উচ্ছিল এটা মন্দিৰ চাবলৈ থাকি গ'ল সেইকাৰণে থাকি দিলোঁ সেইকাৰণে ফ্ৰেণ্ডছ ধৰ্মস্থলা টেম্পল গ'লোঁ যিহেতু লগতে গণেশ ভগৱানৰ টেম্পলো গ'লোঁ আৰু লগতে এয়া সাপ ভগৱানৰ মন্দিৰটোলৈ যাবলৈ দুপৰীয়া আৰু সন্ধিয়া বন্ধ হৈ থাকে সেইকাৰণে ৰাতিপুৱা শেষ হ'লে আমি সেইকাৰণে ৰুম লৈ থাকিবলগীয়া হ'ল এয়া ৰুমটো ভাবিলোঁ অকণমান দেখুৱাই দিওঁ এয়া ভিতৰৰ ৰুমটো এয়া বাহিৰৰ ৰুমটোৰ ভিউটো অকণমান চাওঁ আহকচোন ৰুমটো কুকে শ্ৰী সুব্ৰহ্মণ্য টেম্পল অৰ্থাৎ কুমাৰধাৰা নদীখনৰ ওচৰৰ ঠাই এইবোৰ অকণমান ভিতৰুৱা অকণমান নহয় বহুতখিনিয়ে ভিতৰুৱা বেংগলোৰ মাইছৰ সেইবোৰৰ পৰা দেখা গ'লে মানে আৰু এইটো ৰুমটো চোফা নিচিনাকৈও আছে দুখন আকৌ এচি টিভি সকলোখিনি আছে বাহিৰতো এখন ধুনীয়া পাৰ্ক আছে য'ত ল'ৰা ছোৱালীয়ে সম্পূৰ্ণ ধুনীয়াকৈ খেলিব পাৰিব আৰু ল'ৰা ছোৱালী খোজ মানে মাক দেউতাকো খোজ মানে সুখী নহয়নে দিয়কচোন আৰু এই আমাৰ ছেকেণ্ড ফ্ল'ৰত আছিলে দুটা ৰুম লৈছিলোঁ ৰুমটোত পইচা কিমান ল'লে মানে এদিনত কিমান সেইটো কম তাৰ আগতে অকণমান মানে গোটেইখিনি দেখুৱালোঁ যেতিয়া বাথৰুমটো অকণমান দেখুৱাই দিলোঁ দিয়কচোন তাই ইমান ভাল পাইছে একেৰাহে বহি থকা 6-7 ঘণ্টা জাৰ্ণিত আৰু এয়া ৰাতিৰ ভিউটো সেইফালে ফাউণ্টেইন এটাও আছে আৰু এয়া ফ্ৰেণ্ডছ এই ৰাতি মানে কাপোৰবোৰ অকণমান তিতা তিতা হৈছিলে পানী বটলটা খোল খাই পানীখিনি ওলাই আহিলে সেইকাৰণে এচি ফেন চব খুলি লৈ কাপোৰবোৰ মেলি থৈছোঁ আৰু কিছা অকল আৰাম কৰি আছে এইফালে ৱাৰ্ড্ৰবৰ নিচিনাও আছে এইফালে আৰু পাৰ্চনেল এটা বক্সো আছে য'ত পাৰ্চনেল বস্তুবোৰ থ'ব পাৰি আৰু এয়া পাৰ্কত ছোৱালীয়ে আনন্দ লৈ আছে আৰু ফ্ৰেণ্ডছ সন্ধিয়া কুকে শ্ৰী সুব্ৰহ্মণ্য টেম্পল মানে 8:30লৈকেহে ডিনাৰ বুলি নহয় প্ৰসাদ বুলি তেওঁলোকে দিয়ে আৰু ডিনাৰ প্ৰসাদ দুয়োটাই হৈ যায় ভাবিলোঁ আমি যিহেতু মন্দিৰৰ ওচৰতে আছোঁ সেইকাৰণে বাহিৰৰ পৰা অৰ্ডাৰ কৰাতকৈ এনেও মন্দিৰৰ কাৰণে আছোঁ যিহেতু ভেজে খাব লাগিব সেইকাৰণে মন্দিৰতে খাবলৈ আহিলোঁ এয়া দিনৰ ভাগত লোৱা মন্দিৰৰ ফটো কুকে শ্ৰী সুব্ৰহ্মণ্য টেম্পল এইজনে ভাবিলে মই ফটো লৈ আছোঁ মানে মানুহজনে নহ'লে সাধাৰণতে ভিডিঅ'ত তেওঁ নাহে পিছত গম পালে মই ভিডিঅ'হে লৈ আছোঁ মন্দিৰত ৰাতি খানা দিয়ে ডিনাৰ মানে প্ৰসাদ বুলি কেনেকৈ খানা দিয়া হয় তাৰপিছত আমি যিহেতু থাকিলোঁ সেইকাৰণে ৰাতিয়ে সাজটো ইয়াতে খাম বুলি ভাবিছোঁ ভাত দিব চব্জি দিব শিকি দিব দেখুৱাম চাওক কিমান মানুহ ৰৈ আছে বহুত মানুহ হাজাৰ হাজাৰ মানুহ ৰৈ থাকে এইদৰে প্ৰসাদ খাবৰ বাবে আৰু আমি ভাবিলোঁ মন্দিৰৰ ওচৰতে আছোঁ যিহেতু সেইকাৰণে খাই দিওঁ ইয়াতে চাওক মানুহ আহি আছে আমি লাইন পাতি আছোঁ খাবৰ কাৰণে ফ্ৰীকৈ দিয়া হয় একো দক্ষিণা নলয় তাৰ বাবদ বাকী আপুনি মনৰ ইচ্ছা অনুযায়ী যি দিয়ে আৰু মন্দিৰৰ নামত সেইফালে ছোৱালী বহুত হুলস্থুল হৈ আছে বহুত মানুহ খাবৰ কাৰণে বহি আছে লাইন পাতি পাতি ধৰ্মস্থলত কিন্তু তলত খাবলৈ দিয়ে ইয়াত অলপ ডেস্ক বেঞ্চৰ নিচিনাকৈ বনাই থৈ দিছে আৰু হাজবেণ্ড আৰু মই একপি চেলফি ল'লোঁ আৰু ছোৱালী একেবাৰে ভাগৰুৱাও হৈ গৈছে কেৱল সাপৰ পূজা কৰা হয় কুকে শ্ৰী সুব্ৰহ্মণ্য টেম্পল
কেৱল হাপৰ বাবে হাপ ভগৱানৰ বাবে ইয়াতো ভাবিলো কিবা এটা কওঁ হাজবেণ্ডে ভাবিলে ফটো লৈছোঁ বুলি তেওঁ হাঁহি আছে আৰু এয়া কলপাত দি থৈ গ'ল এতিয়া খাবলৈ বহি আছোঁ আৰু কি কি দি আপোনালোকক দেখুৱাম কলপাত দি থৈ গ'ল আৰু অকণমান পানীও দিলে এইদৰে মহাই ল'ব লাগে চফা হ'বৰ কাৰণে আৰু মনৰ শান্তি আৰু এইটো তাৰপিছত এতিয়া ইয়াত ঘৰত জলকীয়া আৰু আদা দি বনোৱা চাটনি ছোৱালীক এইদৰে অকণমান খোৱালোঁ এতিয়া দক্ষিণ ভাৰত মানে চাম্বা ৰচম সেইবোৰ দি দিছে খাই আহিলোঁ মন্দিৰৰ পৰা ওলাই এতিয়া ৰুমলৈ যাওঁ বহুত ভাগৰ লাগিছে এয়া পিছফালে সেই তিনিগৰাকী মহিলা শাহুমা মামী মাহী মানে হাজবেণ্ডৰ মাহীক হাজবেণ্ডৰ মামীয়েক আৰু হাজবেণ্ডৰ মাক আমি মামী এই তিনিগৰাকী আৰু আমি তিনিটা মুঠতে ছটা মানুহ হৈছোঁ এতিয়া হোটেলতো সুব্ৰমণ্য টেম্পলৰ ফটো ভগৱানৰ ফটো ৰাখি থৈছে আৰু এয়া টিভিও আছে এ চিও আছে ফেনো আছে আকৌ গৰম পানী কৰা সেইটো গীৰ্জাও আছে এইখিনি গোটেইখিনি ফেচিলিটি দিছে যদি বহুত ভিতৰুৱা ঠাইত ভিতৰুৱা ঠাইৰ কাৰণে দামটো অকণমান বেছি বুলি ভাবিব পাৰি আমি দুটা ৰুম লৈছোঁ এটা ৰুমত 2000 দুটা ৰুমত মুঠতে 4000 এইফালে গাড়ীও ৰখাব পাৰি মোৰ বিশেষকৈ পাৰ্কখন বেছি ভাল লাগিলে ছোৱালী আনন্দ মনেৰে খেলিলে আৰু তাই আকৌ তললৈ চাই আছে পাৰ্কখনলৈ আৰু আমি এতিয়া হক বস্তু সকলো সামৰিলোঁ মন্দিৰলৈ যাম পিছদিনাখনৰ ৰাতিপুৱাৰ এয়া ৰাতিপুৱা যিহেতু মন্দিৰটো খোলে কালি যিটো মন্দিৰ চাব নাপালোঁ এতিয়া তালৈ যাওঁ সেয়া ৰাতিপুৱাহে খোলে সন্ধিয়া বন্ধ হৈ যায় তাৰপিছত ঘৰলৈ যাত্ৰা কৰিব লাগিব ব'লক এতিয়া মন্দিৰটোলৈ যাওঁ ছোৱালীয়ে কান্দি আছে তাইক আৰু পাৰ্কত খেলিবলৈ লাগে আমি মন্দিৰলৈ যোৱাৰ আগতে ফ্ৰেণ্ডছ নদীৰ পাৰলৈ আহিলোঁ যিখন মই নামটো কৈছিলোঁ কুমাৰধাৰা নদী ময়ো প্ৰথমবাৰ শুনিছোঁ আৰু প্ৰথমবাৰ আহিছোঁ আৰু ইয়াৰ চাওক সকলোৱে গা ধুই আছে একচুৱেলি পাপ খণ্ডন কৰিবৰ কাৰণেও এইদৰে মন্দিৰলৈ আহে আমি ইয়াতে কোৱা হয় সাপ মাৰিব নালাগে যদিও সাপ ভুলতে মাৰে তেতিয়া পাপ খণ্ডন কৰিবৰ কাৰণে ইয়াত আহে আৰু বেলেগ কিবা মনৰ শান্তিৰ কাৰণেও ইয়াত আহে নদীত ধুনীয়াকৈ গা ধুই মন্দিৰত যায় মন্দিৰত এটা কিউ হয় তাৰ ভিতৰত এখন সাপৰ ছবি যিখন ভগৱানৰ ফটো যিখন হোটেলৰ ভিতৰত ৰাখি থৈছিলে তেনেকুৱা অকণমান মন্দিৰৰ ভিতৰত যিহেতু ভিডিঅ' ফটো লোৱাত ল'ব নিদিয়ে আৰু এইদৰে গা ধুইছে চাবোন শ্বেম্পু ব্যৱহাৰ কৰিব নালাগে বুলি কয় কিন্তু মানুহে নুশুনে ব্যৱহাৰ কৰি আছে এইখন কুমাৰধাৰা নদী কুমাৰধাৰা নদী তাৰপিছত ইয়াতে গা ধুই মন্দিৰলৈ যাব লাগে ইয়াৰ মানুহবোৰে গা ধুই আছে কুমাৰধাৰা নদীহে দেই পিছে আমি গা নুধুলোঁ হাজবেণ্ডেহে গা ধুলে ছোৱালীহঁতি অকণমান যাবলৈও অসুবিধা আমি হোটেলতে গা ধুই আহিলোঁ ইয়াৰ চাওক সকলোৱে গা ধুই আছে ভিডিঅ'টোৰ শেষত ভগৱানৰ ফটোখন যিখন সুব্ৰমণ্য ভগৱানৰ ফটো সেইখন আকৌ এবাৰ দেখুৱাম আৰু মন্দিৰৰ ভিতৰৰ পৰা মই দেখুৱাব নোৱাৰিলোঁ আৰু দেখুৱাব নোৱাৰিও আৰু এইটো সুব্ৰমণ্য টেম্পললৈ যোৱাৰ ৰাস্তাটো ফ্ৰেণ্ডছ এয়া চাওক ভগৱানৰ ফটো হাফ ভগৱানৰ ফটো টেম্পলখনৰ কাষতে পাৰ্কখনত ভগৱানৰ ফটো হাফ ভগৱানৰ ফটো সেইবোৰ আছে সেইখিনিৰ সৈতে নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাই আছোঁ বাই ফ্ৰেণ্ডছ